ঘৰত লাও, ঘৰৰ লাই শাক, ঘৰৰ পুঁই শাক, ঘৰৰ বেঙেনা, ঘৰৰ মূলা, সময় ক'ত পায়? গামোচাটো এপ্ৰনৰ নিচিনাকৈ পিন্ধিছে, পুৰা আন্না ষ্টাইল এটাই ধৰিছে আপুনি। এই আবকাৰী বিভাগটো আপোনাক একেবাৰে খুব চালি জাৰি চিন্তা কৰি দিয়া হৈছিল যে আপোনাৰ হাততে সুৰক্ষিত এইটো বিভাগ? বিভিন্ন ঠাইত এনেকুৱা লাগে যে হয়তোবা ৰাজনীতিত নাহিলে ভালেই আছিল। ৰাজনীতিত খং উঠেন? আমাৰ খং উঠে, আমি মানুহ হওঁ। কিছুমানে চিঞৰ বাখৰ কৰে, কিছুমানে ধৰি লওক চকুত পানী আহি যায়, আহি যাওঁ। হয়, সেইটো আপোনাৰ কোনবিধ যে যদি ভেটি আৰু মদৰ বদ অভ্যাস আছে তেতিয়াহ'লে তেখেতৰ লগত জড়িত হ'ব নালাগে, সেয়াই নহয় জানো? এইটোৱে কথা। আৰু এই দুটা বস্তুই ৰাতিত চলে। ভাষাটোৱে কেতিয়াবা আপোনাক ৰখাই ধৰে নেকি? কৃষ্টি সংস্কৃতি আমাৰ যিটোৱেই আছিল বা আছে গোটেইখিনি অসমীয়া আৰু বাংলাৰ লগতে মিলি যায়। কমলক্ষ পুৰকাষ্টই কৈছে যে এটা বাংলা মিউজিয়াম হ'ব। বাংলা মিউজিয়ামত আবদ্ধ হৈ থকা কিবা কাৰণ আছে? করিমগঞ্জ হাইলাকান্দিৰ পপুলেশ্যন যদি চাই তেতিয়াহ'লে আমি যাক মিয়া বুলি কৈছোঁ তেখেতসকলৰে পপুলেশ্যন বেছি না? মিয়া কাক কোৱা হয়? মিয়া কথাটো সন্মানাৰ্থে কোৱা হয়। ইউ ডি এফ বি এড বিজেপিৰ লগত আছেনে নাই? এইটো কেনেকুৱা বিজেপিৰ লগতে থাকিব? অভিযোগ কংগ্ৰেছে বাৰম্বাৰ কৰে যে ইউ ডি এফ বিজেপিৰ এজেণ্ট। আজি নিশা 7:50